হেৰি কৃষ্ণ গোটেই বছৰটোৰ অন্তিম সময় যেতিয়া পুৰণি স্মৃতিসমূহে বিদায় মাগে তথা নতুন সংকল্পৰ বীজ ফুটি উঠে সেই সময়তে সমাগত হয় পুহ মাহৰ পুত্ৰতা একাদশী এই তিথি কেৱল এটা কোনো সাধাৰণ ব্ৰত নহয় বৰঞ্চ গোটেই বছৰটোৰ অন্তিম একাদশী যিয়ে আমাক এই কথা স্মৰণ কৰায় যে সময় কিমান যে মূল্যৱান ত আচলতে প্ৰত্যেকটো একাদশীয়ে ভগৱান শ্ৰীবিষ্ণুক সমৰ্পিত যিয়ে এই কথা স্পষ্ট কৰি তোলে যে আমাৰ আত্মাৰ বাস্তৱিক লক্ষ্য কি এই উপবাসে আমাক কেৱল অন্নত্যাগ কৰিবলৈ নিশিকায় বৰঞ্চ ইন্দ্ৰিয়সমূহৰ ওপৰত নিয়ন্ত্ৰণ কৰি জীৱনক সঠিক দিশত ধাৱমান কৰাৰ প্ৰেৰণা যোগায় ধৰ্মশাস্ত্ৰৰ অনুসৰি মনুষ্য জীৱনৰ পৰম লক্ষ্যই হৈছে ভগৱৎ প্ৰেম প্ৰাপ্তি কৰা এই কথাটো বহুলোকৰে জ্ঞাত কিন্তু ভৌতিক জীৱনত আৱদ্ধ জীৱই কিদৰে ভগৱত প্ৰাপ্তি কৰিব পাৰে এই কথা বহু কম ব্যক্তিয়েহে জানে ভগৱান শ্ৰীকৃষ্ণই ভগৱত গীতাত উল্লেখ কৰে যে প্ৰত্যেক জীৱ তেওঁৰ শাস্বত সনাতন অংশ হয় কিন্তু ভগৱানৰ পৰা ভিন্ন হৈ স্বাধীনভাৱে ভোগ কৰাৰ বাঞ্ছা কৰা হেতুকে জীৱক এই ভৌতিক জগতলৈ প্ৰেৰণ কৰা হয় য'ত জীৱৰ জন্ম মৃত্যুৰ চক্ৰৰ মাজেৰে অতি দুখ কষ্টেৰে চৌৰাশী লাখ জনী অতিক্ৰম কৰিব লগা হয় আৰু অৱশেষত কেৱল মাত্ৰ মনুষ্য জনমতহে জীৱৰ হাতত তেওঁৰ নিজৰ শাশ্বতা ধাম গোলক বৃন্দাবনলৈ পুনৰ ঘূৰি যাব পৰাৰ এই স্বৰ্ণিম সুযোগ থাকে আৰু যি প্ৰক্ৰিয়াৰ মাধ্যমেৰে এয়া সম্ভৱ হৈ উঠে সেই প্ৰক্ৰিয়াক সাধনা ভক্তি বুলি কোৱা হয় আমাৰ মহান বৈষ্ণৱ আচাৰ্য তথা বৃন্দাবনৰ প্ৰমুখ শ্ৰীল ৰূপ গোস্বামীদেৱে তেওঁৰ প্ৰমুখ গ্ৰন্থ ভক্তিৰ আসামৃত সিন্ধুত ভক্তিৰ বাবে অনুকূল চৌষষ্ঠিটা অংগৰ বিষয়ে বৰ্ণনা কৰি গৈছে যাৰ ভিতৰত এটা হৈছে একাদশী ব্ৰত পালন কৰা আৰু দুহেজাৰ পঁচিছ বৰ্ষৰ অন্তিমটো একাদশী পৰিছে এই বৰ্ষৰ অন্তিমটো দিনত অৰ্থাৎ একত্ৰিশ ডিচেম্বৰ বুধবাৰে অহাকালিলৈ আহকচোন আজি আমি এই বৰ্ষৰ অন্তিমটো একাদশী তিথি যাৰ নাম হৈছে পুত্ৰদা একাদশী ইয়াৰ বিষয়ে অলপ সংক্ষিপ্ত ৰূপত আলোচনা কৰোঁ পুহ মাহৰ পুত্ৰদা একাদশীৰ কথা অতি হৃদয় বিদাৰক আৰু এই পবিত্ৰ একাদশীৰ বিষয়ে ভৱিষ্য উত্তৰ পুৰাণত উল্লেখ আছে প্ৰাচীন কালত ভদ্ৰাৱতী নগৰীত ৰজা সুকেতুমান তথা তেওঁৰ ৰাণী শৈপ্যাই বাস কৰিছিল ৰজাৰ ৰাজ্য অপাৰ ধন ধান তথা সুখ শান্তিৰে পৰিপূৰ্ণ আছিল কিন্তু ইয়াৰ মাজতে এক গভীৰ শূন্যতাও বিৰাজমান আছিল সেয়া হৈছে ৰজা পুত্ৰহীন হোৱা হেতুকে তেওঁলোকৰ সেই বৃহৎ ৰাজকাৰেঙত শিশুৰ মধুৰ কলকলনী খিলখিলনী শুনা নগৈছিল পুত্ৰহীন হোৱাৰ দুখে ৰজাক ভিতৰৰ পৰা দগ্ধ কৰি তুলিছিল তেওঁৰ চিন্তা হৈছিল যে তেওঁৰ পিছত বংশ কোনে আগবঢ়াব তথা তেওঁ কিদৰে মুখ্যপ্ৰাপ্তি কৰিব এই সমস্ত দুশ্চিন্তাই ৰজাক একক্ষণো শান্তিৰে থাকিবলৈ দিয়া নাছিল কোনো ধন সম্পত্তি ৰাজ্যৰ বৈভৱ তথা আত্মীয় স্বজনে তেওঁক প্ৰসন্ন কৰিব নোৱাৰিলে অন্তত এদিনাখন তেওঁ ঘোঁৰা এটাত উঠি অকলশৰে ৰাজ্যৰ বাহিৰত অৱস্থিত এখন ঘন অৰণ্যলৈ গুচি গ'ল ৰাজ্যত কোনেও গমকে নাপালে যে আচলতে ৰজা গ'ল ক'লৈ ঘল জংঘলৰ মাজত তেওঁ অকলশৰে উদ্দেশ্যবিহীনভাৱে ইফালে সিফালে অনাই বনাই ঘূৰি ফুৰিবলৈ ধৰিলে সেইদৰে ঘূৰি ফুৰোঁতে তেওঁ ভিন ভিন ধৰণৰ সুন্দৰ সুন্দৰ বৃক্ষ তথা লতাবোৰ দেখা পালে আৰু তাৰ মাজতে তেওঁ মাক তথা পোৱালীৰ সৈতে ঘূৰি ফুৰা হাতী হৰিণা শিয়াল বান্দৰ সিংহ ইত্যাদি বন্যপ্ৰাণীবোৰো দেখা পালে সিহঁতক দেখা পোৱাৰ লগে লগেও ৰজাৰ মন পুনৰ পুত্ৰ শোকে খুন্দা মাৰি ধৰিলে আনহাতে মধ্যাহ্নৰ সময় হৈ অহাৰ লগে লগে ৰজা ভোগ তথা ব্যাহতো ব্যাকুল হৈ পৰিছিল তেওঁ আশে পাশে চাৰিওদিশে চাই দূৰণিত এটা সুন্দৰ জলাশয় দেখা পালে সেই জলাশয়টোত সুন্দৰ সুন্দৰ পদুম ফুল ফুলি আছিল আৰু তাত হাঁহ তথা বগলীয়ে জলবিহাৰ কৰি আছিল আৰু সেইবোৰৰ বাৰতে আছিল ঋষিমুনিসকলৰ সুন্দৰ সুন্দৰ আশ্ৰম সেই আকৰ্ষণীয় আশ্ৰমবোৰত আছিল বহু ঋষিমুনি আৰু তেওঁলোকৰ তেজোত্তীপ্ত শৰীৰ দেখিলেই ধাৰণা কৰিব পৰা গৈছিল যে যিকোনো ব্যক্তিৰে মনোবাঞ্ছা পূৰণ কৰিবলৈ তেওঁলোক সমৰ্থ আছিল আচলতে তেওঁলোক আছিল সকলোৰে শুভাকাংক্ষী আৰু তেওঁলোকৰ দৰ্শন পোৱা মাত্ৰকে মহাৰাজ শোকেটোৰ সোঁ চকু তথা বাওশী লৰিবলৈ ধৰিলে যিটো পুৰুষসকলৰ বাবে শুভ সংকেত বুলি গণ্য কৰা হয় তত্তালিকে ৰজাই ঘোঁৰাৰ পৰা নামিয়েই সৰু বৰটোৰ কাষত বহি থকা ঋষিমুনিগণক ভগৱানৰ দিব্য নাম মালাত জপ কৰি থকা দৃশ্য দেখা পালে ততালিকে ৰজাই হাতযোৰ কৰি প্ৰণাম জনাই তেওঁলোকৰ গুণানুকীৰ্তন কৰিবলৈ ধৰিলে ৰজাই সেইদৰে বিনম্ৰ সহকাৰে শ্ৰদ্ধা নিবেদন কৰা দেখা পাই সন্তুষ্ট হৈ ঋষিসকলে ক'লে হে ৰাজেন আমি ঋষিসকল আপোনাৰ প্ৰতি অতি প্ৰসন্ন হৈছোঁ দয়া কৰি আপুনি ইয়ালৈ অহাৰ উদ্দেশ্য কওকচোন কৃপা কৰি আপোনাৰ হৃদয়ৰ বাসনাৰ কথা আমাক জনাওক এই কথা শুনি ৰজাই উত্তৰ দিলে হে মহান ঋষিগণ আপোনালোক কোন হয় আপোনালোকৰ নাম কি আপোনালোকৰ উপস্থিতিয়ে কয় যে আপোনালোক অতি উচ্চস্থল সাধু আপোনালোক ইয়ালৈ অহাৰ কাৰণ কি বাৰু দয়াকৈ মোক সকলো কওকচোন ঋষিসকলে উত্তৰত ক'লে হে ৰাজন আমি দহজন বিশ্বদেৱ হিচাপে খ্যাত আমাৰ পিতৃ হৈছে বিশ্ব আৰু আমাৰ নাম একাধিক্ৰমে বহু সত্য ক্ৰতু দক্ষ কাল কাম ধৃতি পুনৰবা মাজ্ৰবা তথা কুৰু এই মনোৰম হ্ৰদত আমি মাঘ মাহৰ স্নান কৰিবৰ নিমিত্তে উপস্থিত হৈছোহি আৰু আজি হৈছে পবিত্ৰ পুত্ৰদা একাদশী তিথি যি ব্যক্তিয়ে পুত্ৰ সন্তানৰ কামনা কৰে তেওঁ অৱশ্যেই এই নিৰ্দিষ্ট তিথিটো পালন কৰা উচিত ৰজাই তৎক্ষণাত ক'লে সেই ঋষিবোৰ এজন পুত্ৰ লাভ কৰাৰ ইচ্ছাৰে মই বহু কষ্ট কৰি আছো দয়া কৰি মোক এজন সুপুত্ৰ লাভ কৰাৰ বৰ প্ৰদান কৰক ঋষিসকলে উত্তৰ দিলে পুত্ৰদাৰ অৰ্থই হৈছে এজন সুপুত্ৰ প্ৰদান কৰা সেইবাবে এই একাদশী তিথিত আপুনি সম্পূৰ্ণ উপবাসে থাকক ইয়াৰ ফলত আপুনি আমাৰ তথা ভগৱান শ্ৰীকেশৱৰ আশীৰ্বাদৰ ফলস্বৰূপে এজন পুত্ৰ সন্তান লাভ অৱশ্যেই কৰিব বিশ্বদেৱৰ বচনৰ অনুসৰি ৰজাই সেইদিনা নিয়ম অনুসৰি উপবাস কৰিলে আৰু দ্বাদশী দিনা ব্ৰতৰ পালন কৰি তেওঁলোক সকলোকে বাৰম্বাৰ প্ৰণতি জনাই ৰজা পুনৰ নিজৰ নগৰীলৈ ঘূৰি আহিল আৰু ভগৱান শ্ৰীহৰীৰ কৃপাৰ ফলত কিছুদিনৰ পিছতেই তেওঁৰ ৰাণী শ্বলপ্যাই গৰ্ভধাৰণ কৰিলে আৰু ন মাহৰ অন্তত বিশ্বদেৱে কোৱাৰ দৰেই এক সুন্দৰ তেজস্বী পুত্ৰৰ জন্ম হ'ল সময়ৰ লগে লগে এই ৰাজকুমাৰ ডাঙৰ হৈ অত্যন্ত বীৰ ধনবান যশস্বী হৈ পৰিল আৰু ৰজা সুকেতুমানে অতি প্ৰসন্নচিত্তে তেওঁক সিংহাসন প্ৰদান কৰিলে অৱশেষত ভগৱান শ্ৰীকৃষ্ণই ক'লে হিৰাজন সেইবাবে যি ব্যক্তিয়ে নিজ ইচ্ছা পূৰণ কৰিব বিচাৰে তেওঁ যথাযথভাৱে এই পুত্ৰদা একাদশী তিথি পালন কৰা উচিত যি ব্যক্তিয়ে এই জনমত এই ব্ৰত পালন কৰে তেওঁ নিশ্চিতভাৱে পুত্ৰ সন্তান লাভ কৰিব আৰু মৃত্যুৰ পাছত মুক্তি লাভ কৰে আৰু কোনো ব্যক্তিয়ে ইয়াৰ মহিমা পঢ়িলে অথবা শ্ৰৱণ কৰিলেও তেওঁ অশ্বমেধ যজ্ঞৰ ফলপ্ৰাপ্তি কৰে দৰাচলতে একাদশী ব্ৰত ভৌতিক তথা আধ্যাত্মিক দুয়োটাই লাভ প্ৰদান কৰোতা হয় অন্তত এই একাদশীয়ে আমাক আমাৰ জীৱনৰ সবাতোকৈ মহান সত্যৰ দিশলৈ অগ্ৰসৰ কৰাই লৈ যায় যে মনুষ্যৰ জন্ম অতি দুৰ্লভ তথা মূল্যৱান হয় আমাৰ চৌৰাশী লাখ জুনীৰ পিছত এই সুযোগৰ প্ৰাপ্তি ঘটিছে সাংসাৰিক সুখ দুখ আহি গৈ থাকিব কিন্তু জীৱনৰ অন্তিম তথা একমাত্ৰ লক্ষ্য হৈছে গৌলোক ধামলৈ পুনৰ ঘূৰি যোৱা পুহ মাহৰ পুত্ৰতা একাদশীয়ে আমাক এই সুযোগ প্ৰদান কৰে যে আমি সাংসাৰিক খেলি মেলিবোৰ ত্যাগ কৰি এদিনৰ বাবে অন্ততঃ সম্পূৰ্ণৰূপে ভগৱানৰ ভক্তিত লীন হৈ পৰিব পাৰোঁ সম্পূৰ্ণৰূপে ভগৱানৰ ভক্তিত লীন হৈ পৰিব পাৰোঁ আৰু আমাৰ আত্মাৰ বাস্তৱিক ঘৰ অৰ্থাৎ পৰম ধামৰ দিশত অগ্ৰসৰ হ'ব পাৰোঁ এই একাদশী কেৱল সন্তান প্ৰাপ্তিৰ বাবেই নহয় বৰঞ্চ জন মৰণৰ বন্ধনৰ পৰা মুক্তিৰ পথ প্ৰদান কৰে তেন্তে আহক আমি এই অতি পবিত্ৰ তথা দুহেজাৰ পঁচিছ বৰ্ষৰ অন্তিমটো দিনত অন্তিমটো একাদশী তিথি অতি নিষ্ঠা সহকাৰে পালন কৰাৰ প্ৰয়াস কৰোঁ শাৰীৰিকভাৱে ব্ৰত পালন কৰি নিজৰ মনটো ভক্তিত সংলগ্ন কৰি ৰখাৰ পূৰ্ণ প্ৰয়াস কৰোঁ ভগৱানৰ নাম যিমান পাৰি সিমান জপ কৰি ভক্তৰ সংগত হৰি কথা শ্ৰৱণ কৰোঁ আৰু ভক্তিৰ পথত অগ্ৰসৰ হোৱাৰ পূৰ্ণ প্ৰয়াস কৰোঁ धन्यवाद हरे कृष्णा